Assamese Tadka channelot আপোনালোকক স্বাগতম জনাইছো। আজি আমি বনাম আটাৰ মমো, ভেজ মমো বনাম। জুচি আৰু বহুত টেষ্টি হয় খাবলৈ। আহকচোন চাওঁ কেনেকৈ বনাইছো। যদি ভিডিঅ'টো চাই ভাল পালে এবাৰ সাবস্ক্ৰাইব কৰি দিব আৰু এটা লাইক কৰি দিব আৰু ভিডিঅ'টো চাই কেনে পালে এবাৰ কমেণ্ট কৰি দিব। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভেজ মমো বনাবৰ কাৰণে আমি আটা লৈছো। আমি আটাৰে বনাম, ময়দা ব্যৱহাৰ নকৰোঁ। আটা বনালে হেল্ডি হয়। তাতে আমি এচামুচ নিমখ দি দিছোঁ। এতিয়া আমি নিমখ আৰু আটাখিনি বঢ়িয়াকৈ মিক্স কৰি ল'ম। এতিয়া তাতে অলপ কৰি পানী দি থাকিম আৰু মিক্স কৰি থাকিম। আমাক বেছি টাইট ডো নালাগে, বেছি ঢিলা ডো নালাগে। আমি আটাটো বহুত মুলায়ম কৰিম না বেছি টাইট কৰিম, সেইধৰণে আমি আটাটো মাৰি ল'ম। এতিয়া আৰু অকণমান পানী দি দিছোঁ। অলপকৈ পানী দি থাকিম যাতে পানীটো বেছিও নহয়, লাগিলে আকৌ দিব পাৰিম। এই ধৰণে আমি আটাখিনি মাৰি ল'ম। এয়া চাব পাৰে আমাৰ আটাটো মাৰা হৈ গৈছে। একদম টাইটো হোৱা নাই, ঢিলাও হোৱা নাই। এই ধৰণে আপোনালোকে আটাটো মাৰি ল'ব। ম'মৰ ফিলিঙৰ কাৰণে আমি বন্ধাকবি, পিঁয়াজ আৰু জলকীয়া লৈছোঁ। এনেকুৱা আমি মিহিকৈ আগতীয়াকৈ কাটি লৈছোঁ। এতিয়া তাতে আমি নিমখ মিক্স কৰি দিম যাতে তাৰে পানীখিনি ওলাই যায়। এতিয়া আমি গোটেইখিনি একেলগে মিক্স কৰি কিনে 10 মিনিটমানৰ কাৰণে থৈ দিম। এতিয়া ধুনীয়াকৈ সানি লৈছোঁ আমি নিমখখিনি। এতিয়া থৈ দিম আমি। আমাৰ 10 মিনিট হৈ গ'ল। এতিয়া আমি এইখিনি ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰি ল'লে অলপ জুচি হয় খাবলৈ। আমি এতিয়া তেলত ফ্ৰাই কৰি ল'ম। ইয়াতে কেৰাহীত অকণমান তেল দিছোঁ। তাতে অলপ আদা ৰহুনৰ পেষ্ট দিছোঁ। এতিয়া এইখিনি অলপ লাৰি দিম। এইখিনি গল্ডেন ব্ৰাউন হোৱালৈ আমি বন্ধাকবি, পিঁয়াজ, জলকীয়াখিনি ইয়াতে দি কিনে ফ্ৰাই কৰিম। এতিয়া এইখিনি আমি বঢ়িয়াকৈ আটি কিনে দিব লাগিব যাতে পানীখিনি ওলাই যায়। আমি বঢ়িয়াকৈ টিপি কিনে পানীটো ওলাই ল'ম। এয়া পানীটো ওলাই গৈছে কি ধুনীয়াকৈ, নিমখ দিয়াৰ কাৰণে পানীটো ওলাই গৈছে। এয়া কি ধুনীয়াকৈ পানীটো ওলাইছে। পানীটো ওলাই গ'লে তাৰমানে অলপ ড্ৰাই হৈ থাকে। এই ধৰণে পানীটো ওলাই লৈ আমি ফ্ৰাই কৰি ল'ম। এতিয়া আৰু এইখিনি আমি বেছি টাইম নাভাজোঁ, অকণমান টাইমে ভাজিম। জাষ্ট অকণমান ড্ৰাই হৈ যাওক যাতে পানীটো ওলাই যায়, সেইখিনি টাইমহে আমি ভাজিম। বৰ বেছি আমি 5 মিনিটমান ফ্ৰাই কৰিম। ইয়াতে আমি অকণমান গৰম মছলা দি দিছোঁ। গৰম মছলা দিলে খাবলৈ বহুত টেষ্টি হয়। আৰু নিমখ আমি আগতে দিছোঁ যাতে এতিয়া দিয়া নাই। আপোনালোকে কমিলে দিব পাৰিব। অকণমান টেষ্ট কৰি চাব, যদি নিমখ কমিছে নিশ্চয় দিব, আৰু ঠিকে আছে যদি দিব নালাগে। আমি আগতে দিছোঁ কাৰণে নিমখ এতিয়া দিয়া নাই। এই ধৰণে আমি ধুনীয়াকৈ লাৰি দিম। অলমষ্ট আমাৰ হৈ গৈছে। এয়া আমাৰ ফিলিংখিনি হৈ গৈছে। ম'মৰ ফিলিংখিনি আপোনালোকে চাব পাৰে কি ধুনীয়া হৈছে। এই ধৰণে আমি ফ্ৰাই কৰি লৈছোঁ। এতিয়া আমি আটাৰ লাড্ডুকেইটা বনাই কিনে ৰুটিখন বেলি ল'ম ম'মৰ কাৰণে। এই ধৰণে আমি সৰু লাড্ডু বনাই লৈছোঁ। এই ধৰণে আমি গোটেইকেইটা লাড্ডু বনাই ল'ম। আমাৰ লাড্ডু বনোৱা হৈ গ'ল। এতিয়া আমি এইখিনি বেলি ল'ম। যিমান পাৰে সিমান পাতলকৈ বেলিব। পাতলকৈ বেলিলে খাবলৈ টেষ্টি হয়। বেছি মোটা হ'লে আটা লাগিব। সেইকাৰণে যিমান পাৰে সিমান পাতলকৈ বেলিব আৰু ছাইডখিনি বেছি পাতল কৰিব। এই ধৰণে মই বেলি আছোঁ, আপোনালোকে চাব পাৰে। এইখন মোৰ বেলা হৈ গ'ল। এনেকুৱা চাইজত বেলি লৈছোঁ মই, পাতল হৈছে। এই ধৰণে মই গোটাখিনি বেলি ল'ম। এয়া মোৰ গোটাখিনি বেলা হৈ গ'ল। এই ধৰণে মই বেলি লৈছোঁ গোটাইখন ৰুটি। এতিয়া ইয়াৰ ভিতৰত ফিলিংখিনি সোমাই ল'ম। ফিলিংখিনি সোমোৱাৰ আগতে মই এবাটি পানী লৈছোঁ যাতে ৰুটিখনৰ চাইডে লগাই দিবৰ কাৰণে। এতিয়া মই ৰুটি এখন লৈছোঁ, তাতে আমাৰ বন্ধাকবি আৰু পিঁয়াজৰ ভাজিখিনি দিছোঁ। এতিয়া ইয়াৰ চাইডে অলপ পানী লগাই ল'ম।
পানী লগাই ল'লে মানে চেপটো ইয়াত সুবিধা হয়, লাগি ধৰে বঢ়িয়াকৈ, এটা আঠাৰ নিচিনা হৈ যায়। মই এইটো চেপ সহজ পোৱাৰ কাৰণে মই এইটো চেপ দিছোঁ। আপোনালোকে চাব পাৰে কি ধুনীয়া চেপ হৈছে। এই ধৰণে মই আৰু এটা বনাই ল'ম। আকৌ বন্ধাকবি ভাজিখিনি দি দিলোঁ। ইয়াতে বন্ধাকবি, পিঁয়াজ, জলকীয়া আৰু আদা ৰহুনৰ পেষ্ট অলপ দি কিনে ফ্ৰাই কৰিছোঁ। আকৌ পানী অলপ লগাই ল'লোঁ ছাইডত। আকৌ এই ধৰণে আমি চেপটো বনাই ল'ম। ৰাউণ্ড কৰি আনি কিনে লাষ্টত আমি জইন লগাই দিওঁ এনেকৈ। এয়া কি সহজতে আমাৰ এইটো চেপ হৈ গ'ল। আকৌ এটা বনাইছোঁ মই, ভাজিটো দি দিলোঁ। এতিয়া চাইডে চাইডে আকৌ অলপ পানী লগাই ল'ম। এক চাইডৰ পৰা ৰাউণ্ড কৰি লৈ যাই থাকিম লগাই। এতিয়া আমি চাইডৰ কিন্তু আকৌ জইন লগাই দিম। এইটো চেপত হৈ গৈছে আমাৰ, চাব পাৰে কি ধুনীয়া চেপ হৈছে। এই ধৰণে আমি এতিয়া গোটাকেইটা ম'মৰ চেপ দি ল'ম। এয়া আমাৰ গোটাকেইটা ম'মৰ চেপ দিয়া হৈ গ'ল। দেখিবলৈ কি ধুনীয়া হৈছে। এতিয়া আমি এইখিনি ষ্টিম কৰিম। তাত ষ্টিমাৰ নাই কাৰণে মই চাউল ধোৱা খৰাহিকে লৈছোঁ ষ্টিমাৰ কৰি। তাতে অকণমান তেল সানি লৈছোঁ। তেল সানিলে ম'মকেইটা আঠা লাগি নধৰে, সেইকাৰণে তেল সানি লৈছোঁ। চাৰু চাইডে বঢ়িয়াকৈ তেলখিনি সানি ল'ম। এতিয়া কেৰাহী এটা লৈছোঁ, কেৰাহীত অকণমান পানী দিছোঁ। এতিয়া তাৰে ওপৰত খৰাহিটো বহাই দিম। এইটো আমাৰ দেশী যোগাৰু ষ্টিমাৰ হৈ গ'ল। মোৰ তাত ষ্টিমাৰ নাই কাৰণে মই খৰাহিটোকে লৈছোঁ ষ্টিমাৰ কৰি। এতিয়া তাতে ম'ম' এটাকৈ বহাই দিম মই। চাৰু চাইড এটাকৈ ম'ম' বহাই দিম মই। দেখিবলৈ বহুত ধুনীয়া হৈছে, খাবলৈ বহুত টেষ্টি, হেল্ডি আটাৰ ম'ম'। এতিয়া আমি এইখিনি ষ্টিম কৰিম বঢ়িয়াকৈ। এতিয়া ধুনীয়াকৈ ঢাকনি মাৰি দিম 15 মিনিটৰ কাৰণে। 15 মিনিট পাছত আমাৰ এইখিনি হৈ যাব। এতিয়া আমি ম'মৰ চাটনিটো বনাই লওঁ। ম'মৰ চাটনি বনাবৰ কাৰণে আমি বিলাহী লৈছোঁ, এটা বন্ধাকবি লৈছোঁ অকণমান, আৰু শুকান জলকীয়া লৈছোঁ, কাজু বাদাম লৈছোঁ আৰু আদা ৰহুন লৈছোঁ। জলকীয়াটো শুকান ল'ব। এতিয়া এইখিনি আমি বইল কৰি ল'ম 15 মিনিটমানৰ কাৰণে। তাতে আমি বন্ধাকবি, আদা ৰহুন দি দিছোঁ আৰু কাজু বাদামখিনিও দি দিম, লগতে বিলাহীটো দি দিম। এতিয়া এইখিনি বইল হ'ব দিম। খালি বিলাহীটো আমি তলফালে কাটি লৈছোঁ, যাতে বইল হোৱাৰ পাছত বাকলিটো এৰাব সুবিধা হয়। এই ধৰণে দুটা বিলাহী আমি কাটি ল'ম তলফালে। এতিয়া এইখিনি 15 মিনিটমানৰ কাৰণে বইল হ'ব দিম। এতিয়া মোটামুটি বইল হৈ গৈছে। এতিয়া আমি এইখিনি নুমাই ল'ম। এয়া আমি বঢ়িয়া কাঁহী এখন ওলাই ল'ম। এতিয়া ঠাণ্ডা হ'ব দিম। ঠাণ্ডা হোৱাৰ পিছত আমি এইখিনি মিক্সিত পিচি ল'ম। আমি এইখিনি ওলাই ল'লোঁ। এইখিনি ঠাণ্ডা হ'লে মিক্সিত পিচিব, গৰমে মিক্সিত পিচিব নোৱাৰিম, সেইকাৰণে অকণমান ঠাণ্ডা হ'বৰ কাৰণে কাঁহীটো ওলাই লৈছোঁ। এতিয়া আমাৰ এইখিনি ঠাণ্ডা হৈ গৈছে, আমি মিক্সিত পিচি ল'ম। মিক্সিৰ জাৰ এটা লৈছোঁ, তাতে আমি বিলাহীটো বাকলিটো বঢ়িয়াকৈ কৰিছোঁ কাটি লোৱাৰ কাৰণে, সেইকাৰণে ধুনীয়াকৈ বাকলিটো ওলাই আহিছে। এয়া অন্যটো বাকলি গুচাই ল'ম বিলাহীৰ। এতিয়া এইটো দি দিম মিক্সিৰ জাৰত। কি সুন্দৰকৈ বাকলি এৰি গৈছে। এতিয়া বন্ধাকবিখিনিও দি দিম। কাজু বাদাম দি দিলোঁ আৰু আদা ৰহুনখিনিও দি দিম, আৰু শুকান জলকীয়াও দি দিছোঁ। ইয়াতে অকণমান চেনি দিছোঁ মই, 2 চামুচ চেনি দিম। 1 চামুচ দিলোঁ আৰু 1 চামুচ দিম। আপোনালোকে নিজৰ টেষ্টৰ হিচাপত চেনিখিনি দিব পাৰে। ইয়াতে অকণমান নিমখ দি দিছোঁ সোৱাদ অনুসৰি।
এতিয়া আমি এইখিনি মিক্সিত পিচি ল'ম। এয়া আমাৰ মিক্সিত পিছা হৈ গ'ল। সুন্দৰ ফাইন পেষ্ট হৈছে ম'মৰ চাটনি। আপোনালোকে চাব পাৰে। এইখিনি আমি এতিয়া তেলত ফ্ৰাই কৰিম অকণমান। এয়া আমি অকণমান তেল দি দিছোঁ কেৰাহীটোত। এতিয়া তাতে আমি ম'মৰ চাটনিখিনি ফ্ৰাই কৰিম। এয়া আমি ম'মৰ পেষ্টখিনি দি দিছোঁ ইয়াতে চাটনিটো। এতিয়া এইখিনি আমি 5 মিনিটমান ফ্ৰাই কৰিম। তেল ছেপাৰেট হোৱালৈকে আমি ফ্ৰাই কৰিম, বেছি টাইম ফ্ৰাই নকৰোঁ। যেতিয়া তেলটো বেলেগ বেলেগ হৈ যাব তেতিয়া আমি বন্ধ কৰি দিম, আমাৰ চাটনিটো ৰেডি হৈ যাব। এতিয়া আমি লাহে লাহে লাৰি থাকিম এইখিনিতে। আমাৰ তেল বেলেগ হ'ব ধৰিছে। মোটামুটি আমাৰ চাটনি ৰেডি বুলিয়ে ক'ব পাৰি। আমাৰ চাটনিটো হৈ গ'ল। এতিয়া আমি এইখিনি নুমাই ল'ম। চাব পাৰে কি ধুনীয়া চাটনি হৈছে, ম'মৰ চাটনি। এতিয়া আমাৰ ম'ম'টো ৰেডি হৈ গ'ল। 15 মিনিটমান হৈ গ'ল আমাৰ ম'ম'টো আমি নুমাই ল'ম। চাওক ম'ম'টো কি ধুনীয়া হৈছে, টেষ্টি হৈছে একদম। দেখিবলৈ ধুনীয়া হৈছে, খাবলৈও সিমানেই ধুনীয়া। আপোনালোকে এই ধৰণে বনাব। এতিয়া ম'ম'খিনি মই ওলাই ল'ম প্লেট এখনত। কি ধুনীয়া শ্বেপ হৈছে, একদম জুচি ম'ম'। আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। আটাৰ ম'ম' বহুত হেল্ডি, ময়দাৰ নবনাব, আটাৰ বনাই চাব এবাৰ। খাই বহুত টেষ্টি পাব আৰু বহুত সহজতে ঘৰতে বনাব পাৰি। বেছি যোগাৰো নালাগে, ঘৰত থকা বস্তুখিনিৰে আমি বনাব পাৰোঁ এইটো ম'ম'। এই ধৰণে আমি গোটেইকেইটা ম'ম' ওলাই ল'লোঁ ষ্টিমাৰৰ পৰাই। দেখিবলৈ কি ধুনীয়া হৈছে। তো চাব পাৰে কি ধুনীয়া হেল্ডি টেষ্টি ম'ম', আটাৰ ম'ম'। একদম কি সুন্দৰ হৈছে। আপোনালোকে নিশ্চয় বনাব আৰু ভিডিঅ'টো যদি চাই ভাল পায় এটা লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এতিয়া মই টেষ্ট কৰিম। কি ধুনীয়া হৈছে, একদম বঢ়িয়া লাগিছে দেই। বহুত টেষ্টি হৈছে, একদম জুচি হৈছে, চাব পাৰে। একদম ধুনীয়া হৈছে, চাটনিটোও বৰ ধুনীয়া হৈছে। কি চুমা হৈছে, একদম চুমা হৈছে।